হয় নিউজ এইটিন নর্থ ইষ্টর ধারাবাহিক বাতৰিৰ পিছত গালৰীৰ ৰাজ্যৰ আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ আৰু অবশেষত আজি পুৱাৰে পৰা গুৱাহাটী উত্তৰ গুৱাহাটী মধ্যমহন্দ পাৰঘাটৰ ফেৰীখন আৰম্ভ কৰিছে জল পৰিবহণ বিভাগে। বিগত প্ৰায় এমাহৰ ওচৰা ওচৰি বন্ধ হৈ আছিল এই ফেৰীঘাটটো। 1 জুলাইৰ পৰা এই ফেৰী সেৱা বন্ধ থকাত ভীষণ অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছিল পাৰাপাৰ যাত্ৰী। আৰু মই মধ্যমহন্দ পাৰঘাটত আছোঁ এই মুহূৰ্তত, ফেৰীঘাটত ফেৰী আহি পৰিছে আৰু আজিৰে পৰা নিয়মীয়া ফেৰী সেৱা আৰম্ভ হ'ব আৰু কোনে কোনে ইয়াত দেখুৱাই আছোঁ এনেদৰে উৎসাহী হৈ পৰিছে পাৰাপাৰ যাত্ৰীসকল, কিয়নো এই ঘাটটো অতি উজু আৰু এই ঘাটটোৱে অতি সোনকালে গন্তব্যস্থল পাব পাৰে। গতিকে তেওঁলোকে আজি এই ফেৰী সেৱা আৰম্ভ হোৱাত সন্তুষ্টি প্ৰকাশ কৰিছে। কেনেকুৱা আজিৰ পৰা আৰম্ভ হৈছে? ভাল লাগিছে, এতিয়া ভাল লাগিছে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মী সূত্ৰে আমি জানিব পাৰিলো আজিৰ পৰা নিয়মীয়া ফেৰী সেৱা আৰম্ভ হ'ব আৰু তাক লৈ এতিয়া পাৰাপাৰ যাত্ৰীৰ মাজত উৎসুকতা বৃদ্ধি পাইছে, কিয়নো ইটো ঘাটৰ পৰা সিটো ঘাট যাবলৈ বহু সময় লাগে আৰু সময়ৰ অপচয় হয় আৰু এই ঘাটটোৰে পাৰাপাৰ হৈ সকলোৱে সুখী অনুভৱ কৰে। খুব আৰামদায়ক ঘাট, গতিকে আজিৰ পৰা যিহেতু ফেৰী সেৱা আৰম্ভ হৈছে সকলোৱে এই ঘাটটোৰে পাৰাপাৰ হ'বলৈ এতিয়া লানি লাগিছে। আৰু এই উত্তৰ গুৱাহাটী মধ্যমহন্দ পাৰঘাটৰ পৰা দেখুৱাই আছোঁ, যোৱাকালি দিনটোত উত্তৰ গুৱাহাটী মধ্যমহন্দ পাৰঘাটৰ পানী সম্পূৰ্ণৰূপে শুকাই গৈছিল আৰু ঘাটটো নিৰ্মাণ কৰিছিল জল পৰিবহণ বিভাগে আৰু তাৰ বাবে আজি এনেদৰে ফেৰী সেৱা আৰম্ভ কৰিছে। আৰু আজিৰ পৰা প্ৰতিদিনে নিয়মীয়াকৈ যি চৰকাৰী সময়সূচী মতে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ যি সময়সূচী আছে সেইমতে ফেৰী চলাচল কৰিব। এতিয়া ক'ৰ পৰা আহিছে? ভাল লাগিছে, যাত্ৰীসকলৰ সুবিধা হ'ব, যথেষ্ট অসুবিধা হৈছিল, আজিৰ পৰা জাহাজ চলিছে যিহেতু ভাল হৈছে। আৰু এনেদৰে ফেৰী সেৱা আৰম্ভ কৰাত সকলোৱে এতিয়া সন্তুষ্টি প্ৰকাশ কৰিছে। হয়, মানে নিজকে এটা ভাল লাগিছে, কাৰণ যোৱা 15 তাৰিখৰ পৰা যদিও ঘাটটো পোন্ধৰ দিন বন্ধ আছিল ব্ৰহ্মপুত্ৰ বাৰিষাৰ বাবে, এতিয়া যোৱা 15 তাৰিখৰ পৰা ঘাটটো চলাচল কৰিছে। কিন্তু আমাৰ দুৰ্ভাগ্য, আমাৰ ঘাটটো পানী নুশুকাৰ বাবে আমি ৰজাদৰ ঘাটত আছিলোঁ, গতিকে আজি পুনৰ আমি নিজৰ ঘাট অৰ্থাৎ গুৱাহাটী মধ্যমহন্দ পাৰঘাটলৈ আমি স্থানান্তৰ হৈছোঁ। গতিকে ৰাইজক সহযোগ কৰিব দিছোঁ, আহিব দিছোঁ, কাৰণ বহু ৰাইজে গম পোৱা নাই, গতিকে আপোনালোকৰ জৰিয়তে গতিকে পুনৰ ঘাটটো মধ্যখনে ঘাটটো খোলা হৈছে। গতিকে আপোনালোকে এতিয়া নিয়মতে চলিব, নিশা কালিলৈ হয়তো আপোনালোকে গম পাব, আজি ৰবিবাৰ, কালি হয়তো নিৰ্দিষ্ট সময়ৰ ভিতৰতে, এনেই আমাৰ বৰ্তমান 7:15 আছে, কালি হয়তো আপোনালোকৰ পুনৰ ফেৰীসমূহ দিয়াৰ ব্যৱস্থা কৰিব।